कहो कि सब कोटी सलवार मैक्सी पेटीकोट हाफ पैंट टी शर्ट की लगे सब असल मेरी बैग এটা দেখুয়া বাইদেউ বেগ ক'ৰ পৰা দেখাম এখন আমাৰ কাপোৰ দোকান হে তেতিয়াহ'লে কিয় কৈছ চব আছে আমাৰ দান বুলি কি মানুহে কেনেকুৱা মানুহ আছে অসমখনত আচৰিত কি হ'ল কি ভাবি আছ পেটিকোট এটা দেখুওৱা ও কি কালাৰ চাব কটন নে বেলেগ মেটেৰিয়েল হেৰু সুধা পেটিকোটডাল পিন্ধি মই বাহিৰলৈ নাযাওঁ নহয় ইমান কি কালাৰ চালাৰ দেখুওৱা কিবা এটা কিমান এইটো বৰমা এইটো 450 ৱাই 450 এটা পেটিকোটহে দিবলৈ কৈছোঁ দুদিনটা দিবলৈ কোৱা নাই নহয় নহয় মানে আমাৰ একদম টপ কোৱালিটি ন চবতকৈ বেলেগ একদম টপ কোৱালিটি মাল মানে কাপোৰ সেইটো মানে নামটো অলপ বেছি হ'বই দিয়কচোন চৰ চিনি পাওঁ একে চৰত এফালৰ গাল এফালে হৈ যাব তোৰ কি পেটিকোটত ডায়মণ্ড লগাই বিক্ৰী কৰ নেকি একদম টপ কোৱালিটি চব বস্তু হৈ যোৱা নিজা মই পেটিকোটৰ ফ্ৰক বনাই নিপিন্ধোঁ নালাগে টপ কোৱালিটি তয়ে পিন্ধ দেই বৰমা আপুনি বেয়া পাই গ'ল খং নকৰিবচোন মই এনেই ধেমালি কৰিছোঁ এই গেল্লা গৰমত তোৰ লগত আকৌ ধেমালি কৰিবলৈ অহা নাই নহয় মই ফকটীয়া কথা মোৰ লগত নহয় বুজিছ অঁ বৰমা মাফ কৰি দিয়ক মানে এইটো মোক ক্ষমা কৰি দিব আপোনাৰ এইটো পেটিকোট আপোনাৰ 250 টকা আপুনি 200 টকা দিলে হ'ব কিয় দিম নিদিওঁ 200 মই 100 টকাৰ ওপৰত নিদিওঁ হ'ব দিয়ক 150 দিব কিয় 50 টকাটো তেতিয়া গুটখা খাবি চিকৰ খাবি এবাৰতে ক'লো নহয় 100 টকাত দিয় যদি দে নহ'লে মই যাওঁ হ'ব হ'ব বৰমা নালাগে দিয়ক এতিয়া আপুনিও বুঢ়ী হৈছে আপোনাৰ কথাও মানিব লাগিব অলপত ধন নিজৰ মাৰক কবি বুঢ়ী বুলি মোক ক'ত বহি থাকিছ নিজৰ চকু ঠিক কৰি ল'বি হ'ব বৰমা ক্ষমা কৰক লৈ যাওক 100 টকা দিলেই হ'ব এবাৰতে কওঁতে যদি শুনিলে হয় মোৰ ইমান এনাৰ্জি বেজ নহ'লে হয় এইটো লওঁ তোৰ 100 টকা দে মোৰ পেটিকোট